Hello friends, আজি আৰু এটা ভিডিঅ' লৈ বহুত দিনৰ পিছত আপোনালোকৰ ওচৰত আহিছোঁ আজি ভিডিঅ'টো হৈছে আপোনালোকে কেনেদৰে এজোপা প্লেণ্টৰে আপোনাৰ চেণ্টাৰ টেবুলখন ঘৰৰ সজাই ৰাখিব পাৰে এয়া চাওকচোন এজোপা মানি প্লেণ্ট হয় আৰু মই কিদৰে এটা চেৰামিক বাউলত এনেকৈ ৰাখিছোঁ আমাৰ ঘৰৰ লিভিং ৰুমত এয়া হৈছে আপোনাৰ চিংগনিয়ামৰ ভেৰাইটি যিটো মই এটা চেৰামিক পটত ৰাখিছোঁ চাব পাৰে মই এনেদৰে এখন কাঠৰ প্লেট এখন তলত ৰাখিছোঁ তাৰ ওপৰত পটটো ৰাখিছোঁ এয়া পিকক কালাথি হয় এয়া প্লেণ্টটো খুব ধুনীয়া হয় আৰু এই প্লেণ্টটো মই এটা চেৰামিক পটৰ ভিতৰত ৰাখিছোঁ আৰু মই এটা ঘৰৰ এটা কৰ্ণাৰত ধুনীয়াকৈ সজাই ৰাখিছোঁ এয়া আপোনালোকে সবেই চিনি পায় এগ্লোনিমা এই প্লেণ্টটো মই এনেকৈ পট এটাত ৰাখি চেণ্টাৰ টেবুলত সজাই থৈছোঁ এয়াও আপোনালোকৰ চিংগনিয়ামৰ এটা ভেৰাইটি হয় যিটো মই এটা চেৰামিক পটত ৰাখিছোঁ খুব ধুনীয়া পটটো হয় আৰু প্লেণ্টটো সৰু পাতখিলাও বহুত সৰু সৰু দেখিব খুব ধুনীয়া আৰু এয়া স্পাইডাৰ প্লেণ্ট এই স্পাইডাৰ প্লেণ্টটো মই চেৰামিক পট এটাত ৰাখিছোঁ আৰু মই ঘৰৰ লিভিং ৰুমৰ এটা ছাইড টেবুলত সজাই ৰাখিছোঁ আপোনালোকেও এনেকৈ সজাই ৰাখিব পাৰে সৰু সৰু প্লেণ্টেৰে ঘৰখন থেংক ইউ